শ্ৰদ্ধেয় ৰাইজ, আগবঢ়াবলৈ লৈছোঁ জনসংযোগ বাতৰি। বাতৰি পঢ়িছোঁ মঞ্জুৰাণী ডেকাই। অসম ৰাজ্যিক কেবিনেটৰ এখন গুৰুত্বপূৰ্ণ বৈঠক 9 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত হয়। এই কেবিনেট বৈঠকত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ কাৰিকৰী শাখাত নিযুক্ত ব্যক্তিসকলৰ বাবে অসম পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিষয়া অভিযান্ত্ৰিক সেৱানীতি 2023 গ্ৰহণত অনুমোদন জনোৱা হয়। বৈঠকত পৰ্যটনৰ সম্ভাৱনীয়তা বৃদ্ধিৰ লক্ষ্যৰে পাণ্ডুঘাট আৰু কামাখ্যা মন্দিৰ সংযোগী বিকল্প পথৰ উন্নয়নৰ বাবে অধিগ্ৰহণ কৰিবলগীয়া মাটিৰ মূল্য প্ৰতি কঠাত 25 লাখ টকা নিৰ্ধাৰণত অনুমোদন জনোৱা হয়। কেবিনেটত অসমক বিশ্বব্যাপী প্ৰতিযোগিতামূলক বিনিয়োগৰ গন্তব্য স্থান হিচাপে গঢ়ি তোলাৰ বাবে অসম ঔদ্যোগিক আৰু বিনিয়োগ নীতি সংশোধনী 2023ত অনুমোদন জনোৱা হয়। কেবিনেটত বিদ্যুৎ গ্ৰাহকৰ বোজা লাঘৱ কৰাৰ বাবে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডক 150 কোটি টকাৰ শক্তি ক্ৰয় ৰাজসাহায্যত অনুমোদন জনোৱাৰ লগতে আন কেইবালানিও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। ভাৰতৰ G20ৰ অধ্যক্ষতাৰ অংশস্বৰূপে গুৱাহাটীত 6 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হোৱা Y20ৰ আৰম্ভণিৰ সন্মিলনৰ দ্বিতীয় দিনাৰ কাৰ্যসূচী 7 ফেব্ৰুৱাৰীত গুৱাহাটীৰ IIT চৌহদত আৰম্ভ হয়। এই সন্মিলনৰ দ্বিতীয় দিনাৰ কাৰ্যসূচীত কেন্দ্ৰীয় ক্ৰীড়া, যুৱ পৰিক্ৰমা আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে যুৱ মন্ত্ৰীৰ সৈতে যুৱ বাৰ্তালাপ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। তেওঁ কয় যে Y20 ভাৰত সন্মিলনে যুৱকেন্দ্ৰিক প্ৰচেষ্টাৰ উদাহৰণ দাঙি ধৰিছে আৰু যুৱসকলৰ নীতিগত ব্যৱস্থাসমূহ প্ৰদৰ্শন কৰিছে। তেওঁ লগতে কয় যে ভাৰতৰ জনগাঁথনি দ্ৰুত সামাজিক, অৰ্থনৈতিক, পাৰিপাৰ্শ্বিক আৰু প্ৰযুক্তিগত উদ্ভাৱন তথা উন্নতিৰ যুগৰ সূচনা কৰিবলৈ অনন্যভাৱে সাজু হৈছে। দ্বিতীয় দিনাৰ কাৰ্যসূচীৰ অংশস্বৰূপে শান্তি নিৰ্মাণ আৰু মীমাংসা, যুদ্ধবিহীন যুগৰ সূচনা, কৰ্মৰ ভৱিষ্যত, উদ্যোগ 4.0, উদ্ভাৱন আৰু 21শ শতিকাৰ দক্ষতা, জলবায়ু পৰিৱৰ্তন আৰু দুৰ্যোগৰ বিপদ আশংকাৰ হ্ৰাস, বহনক্ষমতাক জীৱনৰ এক উপায় হিচাপে প্ৰস্তুত কৰা, সমূহীয়া ভৱিষ্যত, গণতন্ত্ৰ আৰু শাসনত যুৱ সমাজ, স্বাস্থ্য, কল্যাণ আৰু ক্ৰীড়া, যুৱসকলৰ বাবে কাৰ্যসূচী আদি বিষয়ত বিশিষ্ট বক্তা আৰু নেতাসকলৰ সৈতে পেনেল বৈঠক অনুষ্ঠিত হয়। এই তিনিদিনীয়া প্ৰাৰম্ভিক বৈঠকৰ 8 ফেব্ৰুৱাৰীত গুৱাহাটীত সামৰণি পৰে। সামৰণিৰ দিনটোত Y20ৰ 5টা বিষয় সম্বলিত এখন শ্বেতপত্ৰ কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে মুকলি কৰে। অসম চৰকাৰৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে শ্ৰী অনুৰাগ সিং ঠাকুৰৰ সন্মুখত 5টা বিষয়ৰ ওপৰত গৱেষণা পত্ৰ উপস্থাপন কৰে। ৰাজ্যৰ নতুন উদ্যোগ স্থাপনৰ বাবে আগ্ৰহী তথা সম্প্ৰতি থকা কেইটামান উদ্যোগৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰত বিনিয়োগকাৰী উদ্যোগপতিৰ সৈতে ৰাজ্যৰ উদ্যোগ, বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ মন্ত্ৰী বিমল বৰাই 7 ফেব্ৰুৱাৰীত জনতা ভৱনৰ কাৰ্যালয়ত এক বৈঠকত মিলিত হয়। বৈঠকত কেইবাটাও কৰ্পৰেট গোষ্ঠীৰ বিষয়ববীয়াৰে মন্ত্ৰী বৰাই ৰাজ্যখনত নতুন উদ্যোগ স্থাপনৰ বাবে দাখিল কৰা প্ৰস্তাৱৰ সন্দৰ্ভত পৰ্যালোচনা কৰে। এই বৈঠকত 7,500 কোটিতকৈ অধিক বিনিয়োগেৰে প্ৰস্তাৱিত কেইবাটাও উদ্যোগ সন্দৰ্ভত আলোচনা কৰা হয়। আজিৰ জনসংযোগ বাতৰি ইমানেই। তথ্য আৰু জনসংযোগ সঞ্চালকালয় অসমৰ দ্বাৰা প্ৰচাৰিত।